গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল বিটু কৰ্ণাৰ্ছ ব্লগ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি হ'ল আমতি, জানেইতো আজি কিমান কাম থাকে, মানে মই অকণমান আগতে আজৰি হ'লোঁ। এতিয়া বাজিছে 10:30, তেনেহ'লে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। গাইজ, এতিয়া মই বনাম বুলি ভাবিছোঁ মেগী। এয়া এইফালে পানী গৰম হ'ব দিছোঁ, ইয়াত মেগীখিনি দি দিম। মেগী হৈ গ'ল ৰেডি 2 মিনিটতে, এতিয়া খাওঁ। এয়া আৰম্ভ কৰিছোঁ বুলি আমাৰ কাৰ্টুন আনবক্সিং কৰি আছে ৰাজ ডেকাই। ভালকৈ কৰা হৈ দি, ভালকৈ খোলা। এয়া হাজবেণ্ডে অনা আম। মই মানে আম কাটি থকাৰ কাৰণে আনবক্সিং কৰা ভিডিঅ'টো দাদা এজনে দি দিলে আপোনালোকক। তো আমাৰ দুপৰীয়া সাজ ৰান্ধিব ৰেডি হৈ গ'লোঁ। এয়া মই এতিয়া বনাম খাচী মাংস। এয়া মাংসখিনি ধুই লৈছোঁ, এয়া তেলখিনি মই এক্সট্ৰাকৈ থৈ দিছোঁ। আৰু মই মানে আদা নহৰু পেষ্ট কৰি থৈ দিওঁ, লাগি থাকে যে। এনেকৈ আপোনালোকেও ৰাখিব পাৰে, মানে বহুত দিনলৈ থাকে। মইতো মানে 20-25 দিনলৈ ৰাখি পাইছোঁ, বেয়া নহয়। ফ্ৰিজত মানে ঢাকোন মাৰি থৈ দিব লাগে। আৰু এয়া হ'ল পিঁয়াজ, জলকীয়া, শুকান জলকীয়া। আৰু এয়া মই আজি বনাম সৰু আলুৰে। এইটো মানে বইল কৰি বাকলিটো গুচাই লৈ লৈছোঁ। ব'লক বনাওঁ। এতিয়া এয়া মাংসখিনি এতিয়া ফ্ৰাই কৰি আছোঁ, আৰু এইফালে বহাই থৈছোঁ ভাত। হৈ গ'ল দুপৰীয়া সাজ ৰেডি। এয়া খাচী মাংসৰ জোল আৰু এয়া ভাত। আজি বিশেষ একো নবনালোঁ, বৰ গৰম, খাবৰো ইচ্ছা নাই আৰু বনাবলৈও ইচ্ছা নগ'ল। খাওঁ এতিয়া। চাওকচোন গাইজ, পুৰা খাই বৈ লৈ সি পুৰা টোপনি। মোৰ শুনো, গাইজ এটা বস্তু আনিলোঁ। এইটো হ'ল শ্বেম্পু, মুনৰ শ্বেম্পু। তাৰ তাৰমানে বহুত লুমখৰি আছে, সেইকাৰণে এইটো নতুনকৈ আনিছেনে বেলেগ ঘঁহা এটা। এবাৰ এইটো আনিছোঁ, ৰ'বচোন চাম কি হয়। আৰু এটা বস্তু আনিছোঁ, এয়া হ'ল এইটো পেডিগ্ৰি চিকেন এণ্ড লিভাৰ। এইটো গ্ৰেভি হয়, এইটো খাই মানে বহুতে ভাল পায়। আৰু এইটো আনিছোঁ। আৰু এয়া হ'ল টেবলেট, এয়া নোম খৰাৰ কাৰণে দিছে, তাক এতিয়া মানে ৰাতি ভাতৰ লগত দিব লাগিব। যেতিয়া কাটিম আনাৰস, যেতিয়া খাম আনাৰস, অলপ হজমো হ'ব দিয়কচোন, আজি ধেৰ বস্তু খালোঁ নহয়। প্লিজ, আমি এতিয়া খাম আনাৰস, আৰু এয়া হ'ল লেটেকু। গাইজ, এতিয়া বনাম মই খাচী মাংস ৰাতিৰ কাৰণে, মানে আজি অকণমান বেলেগ ষ্টাইলত বনাম বুলি ভাবিছোঁ। কেৰাহী গৰম হৈছে, ইয়াত দিম মই এতিয়া মিঠাতেল। এইখিনি প্ৰায় গৰম হৈছে, ইয়াত মই দিম এতিয়া পাঁচফোৰণ, আৰু দিম শুকান জলকীয়া। এইটো এতিয়া ফ্ৰাই হৈ গ'ল, ইয়াত মই এতিয়া দিম এইটো এই নহৰু। ধুনীয়াকৈ গুচাই চাফা কৰি লৈছোঁ, আগটো কাটি লৈছোঁ, গুৰিটো কাটি লৈছোঁ, বাকলি গুচোৱা নাই। এনেকৈ গোটাই গোটাই ভাজি দিম। দুটা দিছোঁ মই, সেয়া দুটা নহৰু ধুনীয়াকৈ গুচাই দি দিম মই ইয়াত মাংসখিনি। ইয়াত দিম মই সোৱাদ অনুসৰি নিমখ আৰু হালধি। এতিয়া ইয়াত মই আলুখিনি দি দিম।
এতিয়া মাংসটো সিজিবৰ কাৰণে ধুনিয়াকে এতিয়া ঢাকন লগাই দিম। ঢাকন খুলি দিলোঁ, প্ৰায় মাংসটো সিজিছে আৰু। এতিয়া মই ইয়াত দিম চামুচ আদা নহৰু পেষ্ট আৰু অকণমান দিওঁ। তাৰপিছত দিম জিৰা চামুচ, তাৰপিছত এয়া মটন মচলা সৰু চামুচেৰে এচামুচ, তাৰপিছত দিম জিৰা গুড়ি এচামুচ সৰু চামুচেৰে দিছোঁ, আৰু দিম ইয়াত ৰেড চিলি কাশ্মীৰী ৰেড চিলি আধা চামুচ, আৰু এইখিনি এতিয়া ধুনীয়াকৈ ভাজিম। এতিয়া ইয়াত দি দিম মই পানী, এতিয়া ধুনীয়াকৈ মাংসটো সিজিব দিম। এতিয়া মই ঢাকন নলগাওঁ কিন্তু, আৰু মই ঠাণ্ডা পানী ব্যৱহাৰ কৰিছোঁ, গৰম পানী দিয়া নাই। গাইজ ডিনাৰ হৈ গ'ল আমাৰ ৰেডি, এনেকৈ বনাই হ'বচোন, ধুনীয়া লাগে। মই আকৌ ভাতৰ লগত আম খাই বহুতে ভাল পাওঁ, সেইকাৰণে লৈ লৈছোঁ। হৈ গ'ল তেনেহ'লে গাইজ, আজিলৈ ইমানতে সামৰিছোঁ। মোনেও ভাত খাই আছে। যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি শ্বেয়াৰ কৰি দিব।